কি খবৰ চবৰে পঢ়া শুনা কৰি আছা তোমালোকে আসাম হায়াৰ সেকেন্ডাৰী 2025 পেপাৰটো আমি সলভ কৰি আছিলোঁ লাষ্ট ভিডিঅ'ত আমি 1 মাৰ্কৰ কোৱেশ্চনখিনি সলভ কৰিছোঁ তোমালোকে যোনে যোনে চোৱা নাই চাই ল'বা ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে আজি আমি 2 মাৰ্কৰ কোৱেশ্চনৰ পৰা ষ্টাৰ্ট কৰিম কোৱেশ্চন নম্বৰ 2 ৰ পৰা ফাৰ্ষ্ট কোৱেশ্চনটো চোৱা ফাইণ্ড দ্য সিম্পলেষ্ট ফৰ্ম অফ দ্য ফাংচন tan ইনভাৰ্স আণ্ডাৰ ৰুট 1 প্লাছ এক্স স্কুৱেৰ মাইনাছ 1 ডিভাইড বাই এক্স কুৱেশ্যনটো বহুত ভাল কুৱেশ্যন হয় যদি এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে প্ৰেক্টিছ কৰি নোযোৱা তেতিয়াহ'লে ডাইৰেক্ট এক্সামত গৈ অলপ কৰাটো টান হয় তো ফাৰ্ষ্ট কুৱেশ্যনটো চাই লোৱা 1 প্লাছ এক্স স্কুৱেৰ মাইনাছ 1 ডিভাইডেড বাই এক্স দিয়া আছে আৰু এক্সৰ ভেলু নট ইকুৱেল টু 0 কাৰণ 0 হ'লে তলত ফাংচনটো ডিফাইন নহ'ব এতিয়া আমি কি কৰিম লেট এক্স ইকুৱেল টু টেন থিটা ল'ম এক্স ইকুৱেল টু টেন থিটা ল'লে কুৱেশ্যনটো কি হৈ যাব টেন ইনভাৰ্ছ আণ্ডাৰ ৰুট 1 প্লাছ টেন স্কুৱেৰ থিটা মাইনাছ 1 ডিভাইডেড বাই টেন থিটা এতিয়া আমি জানো যে 1 প্লাছ টেন স্কুৱেৰ থিটা কি হয় সেক স্কুৱেৰ থিটা হয় তো ৰুট অভাৰ সেক স্কুৱেৰ থিটা কি হৈ যাব ইয়াত আহি যাব সেক থিটা মাইনাছ 1 ডিভাইডেড বাই টেন থিটা ঠিক আছে ইয়াক আমি আৰু অলপ চিম্প্লিফাই কৰিব পাৰিম সেক থিটাটো লিখিব পাৰিম 1 বাই কছ থিটা মাইনাছ 1 টেন থিটাটো লিখিব পাৰিম আমি সাইন থিটা বাই কছ থিটা চ' ইনভাৰ্ছ ট্ৰিগন'মেট্ৰিক কুৱেশ্যন যেতিয়াও ছল্ভ কৰিবা তোমাৰ যদি ক্লাছ 11ত ট্ৰিগন'মেট্ৰিক প্ৰব্লেম আছে তেতিয়াহ'লে বুজি পোৱাত অলপ দিগদাৰ হ'ব সেইকাৰণে ক্লাছ 11ৰ যোনখিনি ট্ৰিগৰ ফৰ্মুলা আছে সেইখিনি এবাৰ ভালকৈ ৰিভাইজ কৰি ল'লে এইটো চেপ্টাৰ বহুত ইজি লাগিব ঠিক আছে নেক্সট ষ্টেপত আমি কি কৰিম টেন ইনভাৰ্ছ এইটো যদি এলচিএম লওঁ তলত আহিব কছ থিটা এইটো 1 মাইনাছ কছ থিটা ডিভাইডেড বাই সাইন থিটা বাই কছ থিটা এইটো কেঞ্চেল হৈ গ'ল তো ইয়াত আহিলে আমাৰ টেন ইনভাৰ্ছ 1 মাইনাছ কছ থিটা বাই সাইন থিটা ঠিক আছে এতিয়া ইয়াত ইম্পৰ্টেণ্ট কেইটামান ফৰ্মুলা আছে তোমালোকক মই কৈ আছোঁ কছ 2 থিটাৰ ফৰ্মুলা এটা আছে 1 মাইনাছ 2 সাইন স্কুৱেৰ থিটা এতিয়া যদি কছ 2 থিটাৰ জেগাত কছ থিটা থাকে ইয়াৰ ভেলুটো কি হ'ব 1 মাইনাছ 2 সাইন স্কুৱেৰ থিটা বাই 2 হৈ যাব ঠিক আছে কাৰণ 2 থিটা আছিলে থিটা হৈছে থিটা থাকিলে থিটা বাই 2 এগেইন সাইন 2 থিটাৰ ফৰ্মুলা আছিলে 2 সাইন থিটা কছ থিটা তো ইয়াৰ পৰা আমি কি পাম সাইন থিটাৰ ভেলু পাম সাইন থিটাৰ ভেলু আমি কি পাম 2 সাইন থিটা বাই 2 কছ থিটা বাই 2 এতিয়া ইয়াতে ৰিপ্লেচ কৰি দিয়া চব কুৱেশ্যনটো টেন ইনভাৰ্ছ 1 মাইনাছ কছ থিটাৰ ভেলু এইটো লোৱা 1 মাইনাছ 2 সাইন স্কুৱেৰ থিটা বাই 2 ডিভাইডেড বাই 2 সাইন থিটা বাই 2 কছ থিটা বাই 2 তো এতিয়া টেন ইনভাৰ্ছ এইটো 1 1 কেঞ্চেল হৈ যাব ওপৰত থাকিব মাইনাছ মাইনাছ প্লাছ 2 সাইন স্কুৱেৰ থিটা বাই 2 ডিভাইড বাই 2 সাইন থিটা বাই 2 কছ থিটা বাই 2 এতিয়া 2 কেঞ্চেল হৈ গ'ল ওপৰত এটা সাইন আছে তলৰ এটা সাইন আছে দুটা কেঞ্চেল হৈ যাব তো টেন ইনভাৰ্ছ এইটো কি থাকিব সাইন থিটা বাই 2 বাই কছ থিটা বাই 2 এইটো কি হৈ যাব টেন থিটা বাই 2 তো ফাইনেল আনচাৰটো আমি কি পাম থিটা বাই 2 পাম এতিয়া এটা বস্তু চোৱা আমি থিটাটো কি লৈছিলোঁ টেন থিটাৰ ভেলু কি লৈছিলোঁ এক্স লৈছিলোঁ তো ওপৰতে চোৱা আমি এক্সৰ ভেলুটো কি লৈছিলোঁ টেন থিটা লৈছিলোঁ তো থিটাৰ ভেলু কি যাব টেন ইনভাৰ্ছ এক্স চ' ফাইনেল আনচাৰটো আমি কি পাম থিটা জেগাত টেন ইনভাৰ্ছ এক্স পুট কৰি দিয়া বাই 2 দিছ ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে এইটো ভালকৈ লিখি ল'বা আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আৰু প্ৰেক্টিছ কৰিবা চিম্পলেষ্ট ফৰ্মৰ কুৱেশ্যন যিমান আছে বুকত আছে বা বাকী ৰেফাৰেঞ্চ বুকতো হ'লেও প্ৰেক্টিছ কৰি যাবা এনেকুৱা কুৱেশ্যন মোষ্টলি আহে ঠিক আছে তো এইটো ফাৰ্ষ্ট কুৱেশ্যন আছিলে
নেক্সট কুৱেশ্যনটো চোৱা ফাইণ্ড দ্য ভেলিউ অফ টেন ইনভাৰ্ছ 2 চাইন কছ ইনভাৰ্ছ হাফ চোৱা ইয়াতে অৰ দিয়া আছে দেখিছা তো যিকোনো কুৱেশ্যন তোমালোকে কৰিবা তাৰ এটা অৰ পাবাই চ' বহুত টাইমত কি হয় দুটা কুৱেশ্যন এটা কুৱেশ্যন ইজিয়ে থাকে যেনেকৈ এই কুৱেশ্যনটো আমি আগৰ কুৱেশ্যনটোতকৈ বহুত ইজি হয় তোমালোকে চাবা ইয়াত কুৱেশ্যনটো কি দিয়া আছে টেন ইনভাৰ্ছ 2 চাইন কছ ইনভাৰ্ছ হাফ এতিয়া এটা কাম কৰা কছ ইনভাৰ্ছ হাফ যদি মোৰ থিটা লওঁ তো কছ থিটাৰ ভেলু কিমান হ'ব হাফ হ'ব আৰু থিটাৰ ভেলু কিমান হ'ব 60 ডিগ্ৰী 60 ডিগ্ৰীটো মই π/3 লিখিম ঠিক আছে তো ইয়াৰ পৰা আমি গম পালোঁ টেন ইনভাৰ্ছ 2 চাইন ইয়াত কি হৈ যাব π/3 নেক্সট ষ্টেপ টেন ইনভাৰ্ছ 2 ইনটু চাইন 60 ভেলু কি হয় √3/2 এইটো 2 আৰু 2 কেঞ্চেল হ'ব এতিয়া টেন ইনভাৰ্ছ √3 ভেলু কিমান হ'ব 60 ডিগ্ৰীতে 10 হয় ন চ' আনচাৰ হ'ল π/3 তো ইয়াত ছাইডত লিখিব পাৰা টেন ইনভাৰ্ছ √3 ইকুৱেল টু থিটা 1 যদি মই লওঁ তো টেন থিটা 1ৰ ভেলু √3 থিটা 1ৰ ভেলু π/3 এইখিনি লিখিবও পাৰা নিলিখিবও পাৰা বাট এতিয়া তোমালোকে এটা বস্তু গম পাইছা যে নেক্সট তলৰ 4 মাৰ্কছৰ কুৱেশ্যনটো বহুত ইজি হয় এইটো কুৱেশ্যন বেছি ইজি হয় তোমাৰ ফাৰ্ষ্ট কুৱেশ্যনটোতকৈ হয়নে তো সেইকাৰণে ভালকৈ কুৱেশ্যনবোৰ পঢ়িবা অৰকেইটা চাবা দুটা কুৱেশ্যন কোনোবা এটা কুৱেশ্যন বেছি ইজি থাকিব এটা টান থাকিব তো ইজিটো টাৰ্গেট কৰিবা কাৰণ মাৰ্কছটোতো সমানে পাবা ঠিক আছে চলো নেক্সট কুৱেশ্যন চোৱা কুৱেশ্যনটো দিয়া আছে এটা মেট্ৰিক্স দিয়া আছে ইয়াতে যদি ভালকৈ ধৰিব পৰা নাই মই লিখি দিছোঁ মেট্ৰিক্সটো দিয়া আছে -3, 0, 0, 2 এইটো কুৱেশ্যন নম্বৰ 3 পাৰ্ট হয় এইটো কুৱেশ্যন নম্বৰ 3 পাৰ্ট 1 ঠিক আছে তো সুধিছে যে এ স্কুৱেৰ উলিয়াব লাগে 1 মাৰ্কৰ কাৰণে তো মেট্ৰিক্স মাল্টিপ্লিকেশ্যন আমি জানো এ স্কুৱেৰ ইকুৱেল টু কি হ'ব এ ইনটু এৰ ভেলুটো কিমান -3, 0, 0, 2 ইয়াত এটা কমা লাগি গৈছে এইটো আঁতৰাই ল'বা ইনটু আকৌ ছেম -3, 0, 0, 2 তো চিম্পল হয় ইয়াৰ এডাল লাইন এনেকৈ টানিবা ইয়াৰ এডাল লাইন এনেকৈ টানিবা তো ফাৰ্ষ্ট এলিমেণ্ট -3 ইনটু -3 ইনটু -3 প্লাছ 0 ইনটু 0 0 হৈ যাব এইটো 0 ইনটু -3 ইয়াত 0 2 ইনটু এইটো হ'ল 0 আৰু ইয়াত -3 ইনটু 0 0 আৰু 0 ইনটু 2 0 হৈ যাব আৰু এইফালে 0 ইনটু 0 0 প্লাছ 2 ইনটু 2 থাকিব তো ফাইনেল আনচাৰটো কি হ'ব 9, 0, 0, 2 ঠিক আছে আৰু ডায়গনেল মেট্ৰিক্স হয় ডায়গনেল মেট্ৰিক্সৰ স্কুৱেৰ কৰি দিলে তোমাৰ ডায়গনেল এলিমেণ্টকেইটা মাল্টিপ্লাই হৈ যায় তো সেনেকৈও তুমি চাব পাৰা বাট আমি ছল্ভ কৰি দেখাই দিলোঁ একো প্ৰব্লেম নাই তো এইটো 1 মাৰ্কৰ কুৱেশ্যন আহিছিলে বহুত ইজি কুৱেশ্যন বুলি ক'ব পাৰা ঠিক আছে নেক্সট পাৰ্টটো চোৱা কৈছে ইফ এ ট্ৰান্সপ'জ হয়তো এ ট্ৰান্সপ'জৰ ভেলু দিয়া আছে -2, 3, 2, -1 এণ্ড বি এটা মেট্ৰিক্স দিয়া আছে কি দিয়া আছে -1, 0, 2, 1 তো কি ফাইন কৰিব লাগে এ প্লাছ 3b ট্ৰান্সপ'জ মানে কি হয় ৰ'টোক কলম কৰিব লাগে কলমটো ৰ' কৰিব লাগে এতিয়া আমি তলৰ পাৰ্টটো ফাইন কৰিব লাগে এ প্লাছ 3b ট্ৰান্সপ'জ তো প্ৰথম কি কৰিবা এ উলিয়াবা আমি এ কেনেকৈ ফাইন কৰিব পাৰোঁ এ হ'ল এ ট্ৰান্সপ'জৰ ওপৰত আৰু এবাৰ ট্ৰান্সপ'জ ল'লে আমি পাই যাম তো এ মেট্ৰিক্সটো যোনটো ৰ' দিয়া আছে তাক কলম বনাই দিয়া তো ইয়াত -2 আহি যাব ইয়াত 3 আহি যাব ইয়াত 2 আহি যাব ইয়াত -1 এৰ ভেলু আমি পালোঁ এতিয়া আকৌ আমাক কিহৰ ভেলু লাগে 3bৰ ভেলু লাগে 3b ভেলুটো আমি কেনেকৈ ওলাম
3b ইকুৱেল টু হ'ব 3 যদি ইয়াত মাল্টিপ্লাই কৰি দিওঁ -3 0 6 3 তো ইয়াৰ পৰা আমি কি পালোঁ a প্লাছ 3b ভেলু পালোঁ আমি এই মেট্ৰিক্স দুটা এড কৰি দিয়া -2 -3 -5 2 plus 0 2 6 plus 3 9 3 minus 1 কি হ'ব 2 এটা কোৱেশ্চনটো কি উলিয়াব দিছে a plus 3b ট্ৰান্সপ'জ তো ইয়াত আমি যিটো মেট্ৰিক্স পাইছোঁ তাক ট্ৰান্সপ'জ কৰিলে হ'ল -5 ইয়াত 2 আহি যাব ইয়াত 9 ইয়াত 2 আহি যাব ঠিক আছে তো নেক্সট ভিডিঅ'ত আমি বাকীকেইটা কুৱেশ্যন সলভ কৰিম